Good morning, friends. আমি Assam Public Service Commission Electrical Engineer recruitmentor কাৰণে যিসকল লোকে মানে এপ্লাই কৰিছে বা ইন ফিউচাৰ এপ্লাই কৰিব তেখেতসকলৰ কাৰণে এই ভিডিঅ' লেকচাৰ সিৰিজটো আমি বনাই আছো য'ত আমি APSC ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ যিবিলাক কুৱেশ্যনছ আগতে APSCত আহিছে সেই কুৱেশ্যনবোৰ আমি ডিছকাছ কৰি আছো তো এতিয়া আমি 2017 এখন কুৱেশ্যন পেপাৰ আমি ডিছকাছ কৰি আছো আৰু অলৰেডি আগৰ ভিডিঅ'বিলাকত মানে কুৱেশ্যন নম্বৰ 20 লৈকে অলৰেডি আমি ডিছকাছ কৰিলো তো আজি এইটো ভিডিঅ'ত আমি 21 ৰ পৰা 30 লৈকে 10টা কুৱেশ্যন সলভ কৰিম তো তেতিয়াহ'লে আমি ষ্টাৰ্ট কৰোঁ কুৱেশ্যন নম্বৰ 21 ৰ পৰা এতিয়া আমি 21 নম্বৰ কুৱেশ্যনটো লৈছো the Laplace transform of the response of a circuit to some excitation is this much the time domain current it is given by this one okay তো এনেকুৱা ধৰণৰ কুৱেশ্যন বিলাক লাপ্লাছ ট্ৰান্সফৰ্মৰ পৰা আহিছে তো লাপ্লাছ ট্ৰান্সফৰ্ম এই টপিকটো বহুত বেছি ইম্পৰ্টেণ্ট টপিক হয় আৰু প্ৰত্যেকটো পৰীক্ষাতে যিকোনো ধৰণৰ ৰিক্ৰুটমেণ্ট এক্সামেই হওক বা গেটৰ এক্সামেই হওক বা এনি কাইণ্ড অফ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ যদি পৰীক্ষা হয় তেতিয়াহ'লে লাপ্লাছ ট্ৰান্সফৰ্মৰ পৰা এটলিষ্ট এটা বা দুটা কুৱেশ্যন আহিবই আৰু বহুত মানে পৰীক্ষাত দেখিছোঁ যে লাপ্লাছ ট্ৰান্সফৰ্ম ক'লে এটা দুটাই নহয় তাতকৈ বেছি 2-3টা 4টা এনেকৈ কুৱেশ্যন কেতিয়াবা আহি যায় তো সেইটো কাৰণে টপিকটোত বহুত আমি মানে ইম্পৰ্টেঞ্চ দিব লাগিব তেতিয়া আমাৰ কেইবাটাও মাৰ্কছ মানে ধুনীয়াকৈ পাই যাওঁ আমি তো এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহিলে এটা বহুত বেছি ইজি মেথড আছে কেনেকৈ সলভ যিকোনো ধৰণৰ লাপ্লাছ ট্ৰান্সফৰ্মৰ মানে প্ৰব্লেম সলভ কৰিব পাৰি তাৰ কাৰণে এটা ইজি মেথড কম সেই মেথডটো হৈছে কি কেইটামান মানে ফৰ্মুলা মুখস্থ ৰাখিব লাগিব আৰু এই কোনকেইটা ফৰ্মুলা একদম প্ৰিচাইজলি মই কৈ দিম কেইটামান ফৰ্মুলা সেই ফৰ্মুলাকেইটা মুখস্থ ৰাখিলে সব অলমোষ্ট মানে 99% প্ৰব্লেমৰে সলিউশ্যন আহি যাব তো ফৰ্মুলাকেইটা প্ৰথম আমি জানিব লাগিব কি লাপ্লাছ ট্ৰান্সফৰ্মটো কি হয় লাপ্লাছ ট্ৰান্সফৰ্মটো হৈছে কি টাইম ডোমেইনৰ পৰা ফ্ৰিকুৱেঞ্চি ডোমেইনলৈ কনভাৰ্ট কৰা এটা মেথড তো আমি এটা যদি ফাংচন থাকে সাপোজ আমাৰ এটা ফাংচন আছে f of t মানে টাইম ডোমেইনত আছে এটুক যদি আমি লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন কৰোঁ ফ্ৰিকুৱেঞ্চি ডোমেইনলৈ তেতিয়াহ'লে এটুক আমি কৰিব লাগিব ইণ্টিগ্ৰেশ্যন 0 to infinity e to the power minus st into f of t dt তো এইটোৱেই হৈছে ইকুৱেশ্যন এতিয়া এফ টিটো হৈছে আমাৰ ফাংচনটো এই ফাংচনটোক যদি আমি এই ইণ্টিগ্ৰেশ্যনটো যদি পুট কৰি দিওঁ তাৰপিছত সলভ কৰি দিলে আমি লাপ্লাছ ট্ৰান্সফৰ্মেশ্যনটো পাই যাম আৰু এছটো হৈছে এছ ডোমেইন মানে ফ্ৰিকুৱেঞ্চি ডোমেইন তাৰ এছটো তো এতিয়া আমি কেইটামান ইম্পৰ্টেণ্ট লাপ্লাছ ট্ৰান্সফৰ্ম যদি চাওঁ যদি আমি ওৱানক যদি আমি লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন কৰোঁ বা ইউনিট ষ্টেপ ফাংচন তাক যদি লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন কৰোঁ তেতিয়াহ'লে আমি পাম ওৱানক যদি আমি লাপ্লাছ ট্ৰান্সফৰ্ম তেতিয়াহ'লে আমি পাম 1/s পাম তেনেকৈ আমি যদি সাপোজ আমি এটা ফাংচন t to the power n যদি কৰোঁ t to the power n যদি লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন কৰোঁ তেতিয়াহ'লে আমি পাম ফেক্টৰিয়েল n আৰু তলত পাম s to the power n plus 1 এইটো পাম তাৰপিছত আৰু এটা ফৰ্মুলা আছে আছেডাল টানি লয় আৰু এটা ফৰ্মুলা আছে আমি e to the power at ক যদি আমি লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন কৰোঁ এক্সপনেনচিয়েল টাৰ্ম এটাক তেতিয়াহ'লে আমি পাম 1/s minus a এই মাইনাছ যে আহিছে এইটো আহিছে এইটো ই টু দি পাৱাৰ প্লাছ এ থকাৰ কাৰণে ইয়াত মাইনাছ এ আহিছে মানে অপজিট হৈ যায় যদি ইয়াত ই টু দি পাৱাৰ মাইনাছ এ থাকিলেহেঁতেন তেতিয়াহ'লে এইটো হ'ল এছ প্লাছ এ হ'লহেঁতেন মানে প্লাছ এ হ'লহেঁতেন তো সেইটো কথা আমি সদায় মনত ৰাখিব লাগিব আৰু নেক্সট থিং হৈছে কি চাইন আৰু কছ এই দুটাও আমি মনত ৰাখিব লাগিব মানে চাইন লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন অফ চাইন এ টি যদি হয় তেতিয়াহ'লে আমি তাক লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন কৰিলে পাম ওপৰত এ থাকিব ডিভাইডেড বাই
এছ স্কুৱাৰ প্লাছ এ স্কুৱাৰ এইটো পাম তেনেকৈ আমি কছ এটিক যদি আমি লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন কৰোঁ তেতিয়াহ'লে পাম ওপৰত এছ থাকিব আৰু তলত এছ স্কুৱাৰ প্লাছ এ স্কুৱাৰ থাকিব তো এই দুটা আমি ধুনীয়াকৈ মনত ৰাখিব কছৰ ক্ষেত্ৰৰ ওপৰত এছ থাকে আৰু চাইনৰ ক্ষেত্ৰত ওপৰত এ থাকে আকৌ আৰু এটা বস্তু অলপ ইম্পৰ্টেণ্ট হয় কেতিয়াবা কেতিয়াবা আমি সাইন এটিৰ জেগাত আমি হাইপাৰবলিক সাইন এটিও কেতিয়াবা কেতিয়াবা ক'ৰবাত থাকে যেনেকৈ তেতিয়া কি হ'ব সাইন হাইপাৰবলিক এটি যদি হয় তেতিয়াহ'লে বেলেগ একো চেঞ্জ নহয় খালি এই তলৰ মানে ডিনমিনেটৰৰ এইটো মানে প্লাছটো মাইনাছ হৈ যাব এ স্কোৱাৰ মাইনাছ এ স্কোৱাৰ হৈ যাব আৰু কছৰ ক্ষেত্ৰত কছ হাইপাৰবলিক এটি যদি হয় একজেক্টলি চেম থিং ওপৰত এছ থাকিব আৰু তলত প্লাছটো মাইনাছ হৈ যাব তো এই ফৰ্মুলাকেইটা জাষ্ট মনত ৰাখিলে হ'ল এইটো বহুত বেছি ইজি হয় এই ফৰ্মুলাকেইটা যদি মনত ৰাখোঁ আমি এনেকুৱা ধৰণৰ প্ৰব্লেম ধুনীয়াকৈ কৰিব পাৰিম এতিয়া আমি কুৱেশ্যনটো কৰিম কুৱেশ্যনটোত দিয়া আছে যে কি লাপ্লাছ ৰেছপন্সটো f of s is equal to s plus 3 by s plus 1 whole square তো ইয়াৰ আমি টাইম ডোমেইন কাৰেণ্টটো উলিয়াব লাগে মানে কি এই পাৰ্টিকুলাৰ ৰেছপন্সটোক আমি ইনভাৰ্স লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন ল'লেই হ'ল মানে ফ্ৰিকুৱেঞ্চি ডোমেইনৰ পৰা টাইম ডোমেইনলৈ নিব লাগে তো এইটো এতিয়া আমি ৰেছপন্সটো প্ৰথমতে লিখি লওঁ s plus 3 divided by s plus 1 whole square এইটোক যদি আমি টাইম ডোমেইনলৈ কনভাৰ্ট কৰিব লাগে তেতিয়াহ'লে আমি এটা কাম কৰিব লাগিব ওপৰৰ যিটো নিউমাৰেটৰ আছে নিউমাৰেটৰটোত যাতে কোনো ধৰণৰ এছ টাৰ্ম নাথাকে সেইটোলৈ আমি সেই তেনেকুৱা ধৰণৰ কৰি ল'ব লাগিব তো এছ টাৰ্ম নাথাকিবলৈ হ'লে আমি কি কৰিব পাৰোঁ তলত এছ প্লাছ ওৱান আছে তো সেইটো কাৰণে আমি ওপৰতো এছ প্লাছ ওৱান কৰি লওঁ যাতে কেঞ্চেল হৈ যায় এছ প্লাছ ওৱান কৰি ল'লোঁ এছ প্লাছ ওৱান যদি কৰোঁ তেতিয়াহ'লে প্লাছ 3 আছিলে মানে আনাডাৰ 2 এটা ইয়াত বহিব তো এছ প্লাছ ওৱান হোল স্কুৱাৰ থাকিল ডিনমিনেটৰত তো এতিয়া আমাৰ এইটো হ'ব কি ওপৰত এছ প্লাছ ওৱান ডিভাইডেড বাই এছ প্লাছ ওৱান হোল স্কুৱাৰ যদি কৰোঁ তেতিয়াহ'লে 1 ডিভাইডেড বাই এছ প্লাছ ওৱান থাকিব প্লাছ 2 ডিভাইডেড বাই এছ প্লাছ ওৱান হোল স্কুৱাৰ থাকিব এতিয়া এই পাৰ্টিকুলাৰ টাৰ্মটোক এইটো টাৰ্মক যদি আমি ইনভাৰ্স লাপ্লাছ লওঁ মানে এতিয়া 1 ডিভাইডেড বাই এছ প্লাছ ওৱান প্লাছ 2 ডিভাইডেড বাই এছ প্লাছ ওৱান হোল স্কুৱাৰ এই টাৰ্মটোক যদি আমি ইনভাৰ্স লাপ্লাছ লওঁ তেতিয়াহ'লে আমি আগতে যিকেইটা ফৰ্মুলা ডিছকাছ কৰিছিলোঁ তাৰ পৰা ফাৰ্ষ্ট টাৰ্মটোতো আমি ডাইৰেক্ট লিখিবই পাৰোঁ সেইটো আমি কি লিখিব পাৰোঁ ই টু দি পাৱাৰ -1 ইনটু টি -1 ইনটু টি মানে -1 কেলে কাৰণ ইয়াত তোমাৰ +1 আছে সেইটো কাৰণে ইয়াত -1 বহিব আৰু টিটোতো আহিবই আৰু নেক্সট আমাৰ এই পাৰ্টিকুলাৰ টাৰ্মটো প্লাছ এই পাৰ্টিকুলাৰ টাৰ্মটোৰ ক্ষেত্ৰত আমি স্কোৱাৰ আছে স্কোৱাৰৰ কাৰণে আমি কি কৰিব পাৰিম আমি এটা ফৰ্মুলা জানো ইয়াতে কৰিছোঁ ছাইডত এটা কথা আমি জানো যে কি টি টু দি পাৱাৰ এনক যদি আমি লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন লওঁ তেতিয়াহ'লে আমি কি পাওঁ ওপৰত ফেক্টৰিয়েল এন আৰু তলত পাওঁ এছ টু দি পাৱাৰ এন প্লাছ 1 এতিয়া আমাৰ টি টু দি পাৱাৰ 1 যদি হয় তেতিয়াহ'লে আমি কি পাম ফেক্টৰিয়েল 1 হ'ব ওপৰত ফেক্টৰিয়েল 1 ডিভাইডেড বাই তলত এছ টু দি পাৱাৰ এনৰ জেগাত 1 হ'ব 1 প্লাছ 1 ইজ ইকুৱেল টু 2 এইটো হ'ব তো এইটো আমি এতিয়া টি আমি লাপ্লাছ ট্ৰান্সফৰ্ম 1 ডিভাইডেড বাই এছ স্কোৱাৰ পালোঁ এতিয়া আমি এইটো এছ প্লাছ এছৰ জেগাত এছ প্লাছ 1 আছে তো এছ প্লাছ 1 যদি হয় তেতিয়াহ'লে আমি এই টিটোৰ লগত আমি আনাডাৰ এটা টাইম মাইনাছ কৰিব মাল্টিপ্লাই কৰিব লাগিব সেইটো হৈছে কি ই টু দি পাৱাৰ -1 ইনটু টি কৰিব লাগিব -1 ইনটু টি যদি কৰোঁ
এই পাৰ্টিকুলাৰ টাৰ্মটো যদি মাল্টিপ্লাই কৰি দিওঁ তেতিয়াহ'লে আমাৰ ইয়াত কি হ'ব 1 ডিভাইডেড বাই এছৰ জেগাত হ'ব s প্লাছ 1 তেতিয়া কাৰণে সেই ই টু দি পাৱাৰ মাইনাছ 1 আছে যিহেতু সেইটো কাৰণে ইয়াত প্লাছ 1 হ'ব প্লাছ 1 আৰু এই স্কোৱাৰটোৰ কাৰণে স্কোৱাৰটো ইয়াত আহিয়ে যাব ইয়াতে তো আল্টিমেটলি ই টু দি পাৱাৰ মাইনাছ টি ইনটু টি লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন ল'লে আমি 1 ডিভাইডেড বাই s প্লাছ 1 হোল স্কোৱাৰ এই পাৰ্টিকুলাৰ টাৰ্মটো পাওঁ এতিয়া ইনভাৰ্স লাপ্লাছ ট্ৰান্সফৰ্ম ল'লে কি হ'ব ইনভাৰ্স লাপ্লাছ ট্ৰান্সফৰ্ম অফ 1 ডিভাইডেড বাই s প্লাছ 1 হোল স্কোৱাৰ ইজ ইকুৱেল টু ই টু দি পাৱাৰ মাইনাছ টি ইনটু টি চ' আমি এতিয়া এই ক্ষেত্ৰত এইটো ইকুৱেশ্যনটোলৈ যাওঁ এতিয়া এইটো 2 ডিভাইডেড বাই s প্লাছ 1 হোল স্কোৱাৰ আছে এই 2টো আমি ছেপাৰেট কৰি আগলৈ লৈ আনিলোঁ তেতিয়া ইয়াত থাকিব কি 1 ডিভাইডেড বাই s প্লাছ 1 হোল স্কোৱাৰ এইটো টাৰ্ম থাকিলে তো এইটো 1 ডিভাইডেড বাই s প্লাছ 1 হোল স্কোৱাৰ এইটোক আমি ইনভাৰ্স লাপ্লাছ ট্ৰান্সফৰ্ম ল'লে কি লিখিম ই টু দি পাৱাৰ মাইনাছ টি ইনটু টি চ' সেইটো কাৰণে ইয়াত আমি ডাইৰেক্ট পুট কৰি দিব পাৰোঁ এইটো ই টু দি পাৱাৰ মাইনাছ টি তাৰ প্লাছ 2 ইনটু টি ইনটু ই টু দি পাৱাৰ মাইনাছ টি এইটো পাম ফাইনেলি তো এতিয়া এই পাৰ্টিকুলাৰ এনচাৰটোৰ লগত মিলা অপশ্যন কোনটো আছে ই টু দি পাৱাৰ মাইনাছ টি প্লাছ 2 ইনটু টি ইনটু ই টু মাইনাছ ফাৰ্ষ্ট অপশ্যনটো আমাৰ কাৰেক্ট এনচাৰ অ'কে এতিয়া আমি 22 নম্বৰ কুৱেশ্যনটো লৈছোঁ দ্য ৰেছপন্স অফ এ লিনিয়াৰ টাইম ইনভেৰিয়েণ্ট ছিষ্টেম টু ইউনিট ষ্টেপ ইনপুট ইজ গিভেন বাই টি স্কোৱাৰ ই টু দি পাৱাৰ মাইনাছ টি ইউ টি where ut is the unit step function the transfer function of the system is as the main দিয়া আছে তো ঠিক আছে এইটো কুৱেশ্যন হেতু আমি যি মানে ফৰ্মুলা কিটা ডিসকাস কৰিছিল যে এক্স্যাক্টলি হে ফৰ্মুলা ইউজ কৰিব লাগিব ফাইনালি তো আমি কুৱেশ্যনটো এটা কেনে কৰিম that the response by linear time invariant system মানে আমাৰ ys to দিয়া আছে আউটপুট to দিয়া আছে তো বা yt বুলি লিখিছো আমি টাইম ডোমেন দিয়া আছে কাৰণে yt is equal to t square into e to the power minus t into ut এইটো আমাৰ দিয়া আছে তো এই যেটো আমাৰ টাইম ডোমেনত দিয়া আছে হেতু আমি ফ্ৰিকুৱেন্সি ডোমেনলৈ যদি কনভাৰ্ট কৰো ফ্ৰিকুৱেন্সি ডোমেনলৈ আমি কেনে কনভাৰ্ট কৰিম এইটো আমি কনভাৰ্ট কৰিবৰ কাৰণে ইজি মেথড আছে কাৰণ টি স্কোৱাৰ আমি এটা যেটো মেথড আমি মানে ফৰ্মুলা চাইছিল যে টি টু দি পাৱাৰ n তো যদি আমি লাপ্লাছ ট্ৰান্সফৰ্মেশ্যন কৰিব লাগে তেতিয়াহ'লে আমি কি লিখিছিল ফেক্টৰিয়েল n ডিভাইডেড বাই s to the power n plus 1 এটো লিখিছিল এক্স্যাক্টলি এই ফৰ্মুলাটো যে আমি লিখো t square যদি আমি লাপ্লাছ ট্ৰান্সফৰ্ম n ৰ জায়গাত আমাৰ 2 হ'ব 2 ফেক্টৰিয়েল মানে 2 এ হয় s to the power n ৰ জায়গাত 2 মানে 3 হ'ব s কিউব হ'ব এতিয়া এই t স্কয়াৰ লগত যদি আমি e to the power minus t যদি মাল্টিপ্লাই কৰি দিও t স্কয়াৰ লগত যদি আমি e to the power minus t to multiply কৰি দিও তেতিয়াহলে কি হ'ব এই পাৰ্টিকুলাৰ এক্সপ্ৰেছনটোৰ খালি s টাৰ্মটো চেঞ্জেছ আহিব এটো s টাৰ্মটোৰ কি চেঞ্জেছ আহিব e to the power minus 1 t আছে minus 1 থাকিলে আমাৰ s ৰ জায়গাত plus 1 হ'ব আৰু ওপৰত কিউবটো আগৰ পৰা আছে তো এটো আমাৰ হ'ব ফাইনালি তো আমি yt যদি আমি s ডোমেইনলৈ নিউ তেতিয়াহলে আমি লিখিব পাৰিম যে ys is equal to 2 divided by s plus 1 whole cube এটো আমি লিখিব পাৰো তো এতিয়া কথাটো হৈছে কি আমাৰ আউটপুটটো আমি s ডোমেইনত পালো এতিয়া আমাৰ the transfer function of the system transfer function উলিয়াব দিছে তো transfer function যদি আমাৰ উলিয়াব লাগে তেতিয়াহলে আমি কি কৰিব লাগিব output divided by input transfer function মানে output ys divided by input rs এটো হয় এতিয়া আমাৰ ys আমি পাইছো 2 divided by s plus 1 whole cube এটো পালো divided by rs মানে আমাৰ ইউনিট স্টেপ ইনপুট দিয়া আছে ইউনিট স্টেপ ইনপুট হলে 1 আমি ফ্ৰিকুৱেন্সি
s domain নিলে 1/s লিখিব পাৰো তো এতিয়া এটুক আমি simplify কৰি দিলে ওপৰত থাকিব 2s divided by s plus 1 whole cube তো এতিয়া আমাৰ এটু লগত মিলা आंसर কি আছে 2s divided by s plus 1 whole cube option b to correct answer 23 number question to লৈছো the transfer function of a linear system is given by h of s is equal to 2s by s plus 6 the impulse response of the system is option 4 টা দিয়া আছে টাইম ডোমেইনত the ut to his ut and delta denote the unit step function and unit impulse function respectively তো এটু আমাৰ ট্ৰান্সফাৰ ফাংচনৰ কোৱেশ্চন হয় তো এতিয়া আমাৰ ট্ৰান্সফাৰ ফাংচনটো দিয়া আছে s ডোমেইনত তো আমাৰ h of s is equal to 2s divided by s plus 6 এতিয়া এটু আমি ইম্পালস রেসপন্স তো উলিয়াব লাগে তো আমি এটা কাম কৰিম প্ৰথমতে এই ট্ৰান্সফাৰ ফাংচনটো যে দিয়া আছে হেতু আমি প্ৰথমতে টাইম ডোমেইনলৈ নিলম টাইম ডোমেইনলৈ নিলে আমি তেতিয়া কমি পাই যাম ইম্পালস রেসপন্সটো কি হয় তো এটু যদি আমি টাইম ডোমেইনলৈ নিউ তেতিয়া হলে আমি কি কৰিব লাগিব ওপৰ যেটো নিউমাৰেটৰ আছে নিউমাৰেটৰত s নাইকিয়া কৰিব লাগিব s টাৰ্ম বিলাক নাইকিয়া কৰিব লাগিব তো s টাৰ্ম নাইকিয়া কৰা হলে কি কৰিব লাগিব 2 টো আমি বাহিৰত ললো তেতিয়া থাকিব কি s divided by s plus 6 to ইয়াৰ পৰা s নাইকিয়া কৰিম আমি 2 into s নাইকিয়া কৰিবলৈ কি কৰিব লাগিব s plus 6 ওপৰত দি দিলো এটা তলটো s plus 6 আছে ক্যান্সেল হৈ যাব তো এটা ওপৰত -6 টা থাকিব তেতিয়া হলা আৰু ওপৰত s plus 6 থাকিব আলটিমেটলি একে থাকিব তেতিয়া আৰু নেক্সট হ'ব কি 2 2 থাকিলে ওপৰত হ'ব s plus 6 divided by s minus 6 s plus 6 to sorry s plus 6 divided by s plus 6 cancel কৰিলে 1 থাকিব minus 6 divided by s plus 6 থাকিলে তো আমি এটু যদি মাল্টিপ্লাই কৰো 2 minus 6 12 divided by s plus 6 হ'ব এতিয়া আমি এটুক যদি আমি টাইম ডোমেইনলৈ নিব কাৰণে ইজি হৈ আছে টাইম ডোমেইনলৈ নিলে কি হয় 2 2 এটা কনস্ট্যান্ট টার্ম হয় কনস্ট্যান্ট টার্মটো আমি ইম্পালস রেসপন্স তো উলিয়াবলে হেতু কাৰণে আমি এটু এটা ডাইরেক্ট ইম্পালস রেসপন্স আমি ডেল্টা দি দিব পাৰো যেটো কনস্ট্যান্ট টার্ম হয় কনস্ট্যান্ট টার্ম ডেল্টা দি দিলো মাইনাস এই 12 টো বাহিৰলৈ আহিলে 12 টো যদি বাহিৰলৈ আহিলে তেতিয়া হলে এফালে থাকিব কি এফালে থাকিব 1/s plus 6 1/s plus 6 থাকিলে তো 1/s plus 6 যদি থাকে তেতিয়া হলে আমি কি লিখিব পাৰিম delta t minus 12 into s plus 6 মানে e to the power minus 6 লিখিব লাগিব কাৰণ plus 6 আছে এটো minus 6 লিখিব লাগিব e to the minus 6 into t আৰু ইউনিট স্টেপ ফাংশনটো আহিব ut তো এই পার্টিকুলার delta t minus 12 into e to the minus 6t ut এটো আমাৰ ইম্পালস রেসপন্স হ'ব তো ইয়াত আমাৰ অপশনটো লগত মিলা অপশন b টো আছে 12 into e to the minus 6t ut okay এই অপশন b to correct answer এতিয়া আমি 24 নম্বৰ কোৱেশ্চনটো লৈছো consider a system with open loop transfer function g of s is equal to k by this much which one of the following point is not on the root locus of the system তো এনেকুৱা ধৰণৰ কোৱেশ্চন যদি আহে তেতিয়া হলে আমি root locus আকিব জানিব লাগিব এটা root locus আকিবলৈ হলে এটা বহুত ইজি মেথড আছে তো ইজি মেথডটো মানে কি কেটামান স্টেপস আছে একচুয়ালি সেই স্টেপস কিটা আমি ভালকে মুখস্থ কৰিব লাগিব তো তাৰ কাৰণে মানে কি হয় কেটামান পুল থাকে পুলৰ পাছত আমাৰ সেন্ট্ৰয়েড উলিয়াব লাগিব ব্ৰেক এৱে পইণ্ট উলিয়াব লাগিব তাৰ পিছত আকৌ ইমাজিনাৰী এক্সিছত কোড কাটিব হেতু উলিয়াব লাগিব তো সেই কিটা বস্তু সবচেয়ে ইম্পৰ্টেন্ট তো এতিয়া আমি এই পার্টিকুলার
ফাংচনটোৰ কাৰণে যদি ৰুট লোকাছ ড্ৰ কৰোঁ তেতিয়াহ'লে কেনেকৈ ড্ৰ কৰিম আমি তো ফাংচনটো দিয়া আছে g of s is equal to k divided by s square plus s into s plus 3 এইটো দিয়া আছে এইটো এক্সপ্ৰেছনক আমি ডিনোমিনেটৰটো আমি s square plus s ৰ পৰা আমি s টো কমন ল'ম তেতিয়াহ'লে s plus 1 থাকিব আৰু s plus 3 থাকিব তো এই পাৰ্টিকুলাৰ ফাংচনটোৰ পৰা আমাৰ পোল কিটা কি হ'ব ডিনোমিনেটৰ যিকিটা আছে s ৰ ভ্যালু সেইকিটাই পোল হ'ব তো পোল কিটা হ'ব আমাৰ পোলছ s ৰ ক্ষেত্ৰত ফাৰ্স্ট 0 হ'ব s plus 1 ৰ ক্ষেত্ৰত -1 হ'ব আৰু s plus 3 ক্ষেত্ৰত -3 হ'ব এইকিটা আমাৰ পোল এতিয়া আমি এই পোল কিটা ড্ৰ কৰি যদি s প্লেনত যদি আমি পুট কৰো ৰুট লোকাছ ড্ৰ কৰিবৰ কাৰণে তেতিয়াহ'লে আমি কি কৰিম তেতিয়াহ'লে আমি এইটো আমাৰ j omega axis এইটো আমাৰ ৰিয়েল এক্সিস আৰু ইয়াত আমি এই পইণ্টটো হৈছে 0.0 মানে ইয়াত s is equal to 0 হয় আৰু এইফালে যিমান গৈ থাকিলে s is equal to minus infinity লৈকে গৈছে এইটো আৰু আমি ইয়াত s equal to 0 suppose এইটো আমাৰ s is equal to 1 এইটো s is equal to 2 এইটো s is equal to 3 এনেকৈ আমি ল'লোঁ তো এনেকৈ যদি লওঁ তেতিয়াহ'লে আমাৰ পোল আমাৰ ক'ত আছে 0 আছে এটা পোল 0 এটা পোল আছে s equal to 0 এটা পোল আছে s equal to -1 ত এটা পোল আছে -1 এইটো আৰু এইটো হৈছে s equal to -3 এই তিনটা আমাৰ পোল এই পোল তিনটাৰ ক্ষেত্ৰত আমি যদি এটা ৰুট লোকাছ ড্ৰ কৰোঁ তেতিয়াহ'লে আমি কেনেকৈ ড্ৰ কৰিম ফাৰ্স্ট আমি চাম যে কি প্ৰত্যেকটো পোলৰ সোঁফালে আৰু বাওঁফালে এটা পইণ্ট লৈ আমি কনসিডাৰ কৰি চাম কোনফালে ৰুট লোকাছটো যাব সাপোজ এটা s equal to -3 ক্ষেত্ৰত আমি চাম সোঁফালে আৰু বাওঁফালে দুটা সাইডে এতিয়া আমি যদি লেফট সাইডে যদি চাওঁ লেফট সাইডে চালে মানে কি লেফট সাইডৰ পৰা যদি আমি চাওঁ এই পইণ্টৰ পৰা তেতিয়াহ'লে আমি দেখিম যে কি ৰাইট সাইডে মানে এই পাৰ্টিকুলাৰ পইণ্টৰ ৰাইট সাইডে তিনটা পোল আছে 1 2 3 তিনটা পোল আছে তো তিনটা পোল থকাৰ কাৰণে কি হ'ব অড নাম্বাৰছ অফ পোলছ আছে আৰু যেতিয়া অড নাম্বাৰছ অফ পোলছ থাকে তেতিয়াহ'লে সেই পাৰ্টিকুলাৰ পোলটোৰ পৰা সেইটো ডাইৰেকশ্যনত ৰুট লোকাছটো ড্ৰ কৰিব লাগিব মানে এইটো ডাইৰেকশ্যনত ৰুট লোকাছটো যাব এইটো ডাইৰেকশ্যনত ৰুট লোকাছটো যাব নেক্সট আহিলে এই পইণ্টৰ পৰা যদি আমি চাওঁ এই পইণ্টৰ পৰা চালে কি হ'ব দুটা পোল আছে ৰাইট সাইডে দুটা পোল থাকিলে ইভেন নাম্বাৰছ অফ পোল ইভেন নাম্বাৰ অফ পোল থাকিলে ৰুট লোকাছ নাযায় হেফালে নেক্সট s is equal to -1 মানে আমি এইটো পোলৰ ক্ষেত্ৰত যদি চাওঁ দুটা পইণ্ট আমি কনসিডাৰ কৰি ল'ম এই পাৰ্টিকুলাৰ পইণ্টৰ পৰা চালে মানে কি হ'ব দুটা পোল আছে ৰাইট সাইডে হেতু কাৰণে এইটো ডাইৰেকশ্যনৰ কোনো ধৰণৰ ৰুট লোকাছ নাযায় কিন্তু এই পাৰ্টিকুলাৰ পইণ্টৰ পৰা যদি আমি চাওঁ ৰাইট সাইডে অনলি এটা পোল থাকিব এটা পোল থকাৰ কাৰণে কি হ'ব হেতু ডাইৰেকশ্যনত ৰুট লোকাছটো যাব কাৰণ অড নাম্বাৰছ অফ পোলছ আছে তেনেকৈ এই s equal to 0 ক্ষেত্ৰটো দুইফালে আমি চেক কৰি চাওঁ এইফালে আৰু এইফালে এইটো সাইডে যদি আমি চাওঁ এই ফাইলৰ পৰা চালে ৰাইট সাইডে এটা পোল আছে মানে অড নাম্বাৰছ অফ পোল হ'লে মানে হেফালে যাব ৰুট লোকাছ যাব কিন্তু এইটো সাইডে আমাৰ কোনো ধৰণৰ পোলছ নাই মানে ইভেন নাম্বাৰছ অফ পোল এইটো সাইডে নাযায় তো এতিয়া আমি দেখিম যে কি আমাৰ ৰুট লোকাছটো হ'ব 1 আৰু 0 ৰ মাজত হৈছে এটা তাৰপিছত আৰু -3 পৰা এই s is equal to infinity লৈকে এইটো পাৰ্টিকুলাৰ ডাইৰেকশ্যনত আমাৰ ৰুট লোকাছ আছে তো এতিয়া আৰু এই -1 আৰু s equal to 0 পৰা যিটো আমাৰ ডাইৰেকশ্যনত আহিলে এইকেইটাৰ পৰা আমাৰ ব্ৰেক এৱে পইণ্ট হৈ এনেকৈ ইমাজিনাৰী এক্সিছৰ ফালে গুচি যাব তো ইমাজিনাৰী এক্সিছৰ কিছুমান ভ্যালু থাকিব তো আমি এতিয়া অপশ্যন কেইটা চেক কৰি চাওঁ এই
পাৰ্টিকুলাৰ ৰুট লোকাছটোত মানে এই গোটেই ব্লেক কালাৰ ড্ৰ কৰাখিনিৰ আমাৰ ৰুট লোকাছৰ ডাইৰেকশ্যন হয় তো এই পাৰ্টিকুলাৰ ব্লেক কালাৰ পোৰ্চনটোত নপৰা কিবা পইণ্ট আছে নেকি এটা তো এতিয়া এছ ইজ ইকুৱেল টু -√3 যদি হয় তেতিয়াহ'লে এইটো মানে কি -1.7 অলমষ্ট -1.7 টো ইয়াত আমি যদি চাওঁ কিহত পৰিব 1.7 মানে এৰাউণ্ড এইডোখৰত পৰিব কিন্তু এইডোখৰত মানে পৰিলে মানে কেছটো কি হ'ব এইডোখৰত পৰিলে মানে ৰুট লোকাছৰ ভিতৰত নপৰে তো ফাৰ্ষ্ট অপশ্যনটোতো কাৰেক্ট হয়েই which one of the following point is not on the root locus of the system no first point to correct hoye next point to ami check kori sao s is equal to j -j√3 -j√3 boli koi dia loge loge omega axis er kotha ahile omega axis er through di amar je hetu root locus to goise to hetu karone etu point poribo hetu to amar c option to sao s is equal to -3 boli kole -3 pura amar start hoise root locus hetu poriboi next s is equal to -infinity like amar goise root locus to hetu karone baki gote tinta option no hoy only a option to correct so amar option a is correct it is 25 number question to lisu for a two port network y22 is given by z by y z by z eneke option 4 ta dia ase to eti amar etu two port network ekabare easy question hoy তো আমি এইটো কোৱেশ্চন কৰিবলৈ হলে কি কৰিব লাগিব ফাৰ্স্ট আমি y আৰু z ৰ মাজৰ ৰিলেশনশিপটো উলিয়াই ল'ব লাগিব y মানে কি এডমিটেন্স z মানে ইম্পিডেন্স সো y is equal to z inverse এটো আমি জানো তো এতিয়া আমি y to ললো সাপোজ y আৰু z দুইটাকে আমি চাৰিটা এলিমেন্টৰ আমি ম্যাট্ৰিক্স বনাও সাপোজ তো y ক্ষেত্ৰত আমি বনাব পাৰো কি y11 y12 y21 y22 এটো ম্যাট্ৰিক্স বনাব পাৰো আৰু z ৰ ক্ষেত্ৰত আমি কি বনাম z ৰ ক্ষেত্ৰত বনাম z11 z12 z21 z22 এটো ইনভার্স এটা যিকোনো এটা ম্যাট্ৰিক্সক যদি আমি ইনভার্স লওঁ মানে z ইনভার্স সাপোজ আমি এটা বাৰ টানিলো এটা z ইনভার্স যদি আমি উলিয়াবলগীয়া হয় z ইনভার্স উলিয়াবলৈ হলে আমি কি লিখিম ফৰ্মুলাটো হৈছে আমাৰ adjoint z divided by determinant z এটো হৈছে আমাৰ ইনভার্স উলিওৱা ফৰ্মুলা তো এতিয়া আমাৰ adjoint z কেনেকৈ উলিয়ায় adjoint z যদি উলিয়াও তেতিয়া হলে আমাৰ কি হ'ব z ৰ ক্ষেত্ৰত আমি z11 z12 z21 z22 আছে adjoint z যদি উলিয়াবলগীয়া হয় তেতিয়া হলে কি হ'ব এই পাৰ্টিকুলাৰ ডায়াগোনাল এলিমেন্ট কিটাৰ পজিশনটো চেঞ্জ হ'ব ফাৰ্স্ট মানে z22 আৰু z11 হ'ব ওকে এই z11 আৰু এই ডায়াগোনাল এলিমেন্টৰ পজিশন চেঞ্জ আৰু বাকি rest of the element sign to খালি নেগেটিভ আহিব -z12 -z21 এটো হ'ব adjoint z এতিয়া z ইনভার্স যদি আমি উলিয়াবলগীয়া হয় তেতিয়া হলে আমি কি হ'ব লাগিব এই প্ৰত্যেকটো এলিমেন্টকে del z ৰে ডিভাইড কৰিব লাগিব তো আমাৰ z ইনভার্স is equal to z22 divided by del z তেনেকৈ ইয়াত minus z12 divided by del z minus z21 divided by del z আৰু এটো z11 divided by del z
তো এতিয়া আমি এইটো আমাৰ z ইনভাৰ্স এইটো আমাৰ z ইনভাৰ্স হেতু আমি এনেকেও লিখিব পাৰো তো হেতু কাৰণে z ইনভাৰ্স ইজ ইকুৱেল টু y সো এইটো ইজ ইকুৱেল টু যেটো y হয় y 1 1 y 1 2 y 2 1 y 2 2 তো এতিয়া আমাৰ দিছে কি ফৰ টু পৰ y22 is given by y22 analogous term to kintu etu hoy analogous term to etu hoy z11 divided by del z option b to correct answer it is 26 number question to loisu in 2 wattmeter method of power measurement one of the wattmeter will show negative reading when the load power factor angle is strictly less than 30 less than 60 greater than 30 greater than 60 তো এটো আমাৰ 2 wattmeter মেথডৰ কোৱেশ্চন হয় আৰু 2 wattmeter মেথডৰ কোৱেশ্চন যিমান দেখিছো মানে প্ৰত্যেকটো এক্সামতে এটা নহয় এটা আহে তো হেতু কাৰণে এটো পাৰ্টিকুলাৰ টপিক মানে বহুত বেছি ইম্পৰ্টেন্ট হয় তো এনেকুৱা ধৰণৰ মানে কোৱেশ্চন আহিলে একেবাৰে ইজিলি সলভ কৰিব পাৰি যেটো আমি মানে অকনমান খালি দুই এটা কথা মনত ৰাখিলে হল তো কি কথা মনত ৰাখিব লাগিব এতিয়া এই এনেকুৱা ধৰণৰ প্ৰবলেমবোৰ সলভ কৰিবৰ কাৰণে হেতু ডিসকাস কৰিম আমি তো এতিয়া আমি চাব লাগিব wattmeter দুটা wattmeter আছে আৰু সেই দুটা wattmeter ৰিডিং টু পাৱাৰ ফেক্টৰ লগত কেনেকৈ চেঞ্জেছ হয় হেতু আমি জানিব লাগিব তো দুটা wattmeter সাপোজ wattmeter w1 আৰু wattmeter w2 আছে আৰু ইয়াৰ ৰিডিং টু সাপোজ w1 আৰু w2 হেতু wattmeter ৰিডিং সাপোজ এতিয়া w1 wattmeter to reading যদি আমি ক্যালকুলেট কৰিবলৈ যাওঁ তেতিয়া হলে ভোল্টেজ কারেন্ট আৰু পাৱাৰ ফেক্টৰ থিটা প্লাস 30 এইটো ইকুৱেশ্যন হ'ব আৰু w2 এক্স্যাক্টলি একেই হয় vi cos theta minus 30 only এইটো ডিফাৰেন্স theta minus 30 only এইটো ডিফাৰেন্স তো এতিয়া আমি এটা কথা জানিব লাগিব পাৱাৰ ফেক্টৰ এই cos theta বা cos phi এর ভ্যালুটো সাপোজ আমাৰ theta plus 30 বা theta minus 30 এর ভ্যালুটো আমি phi বুলি ধৰিছো cos phi সাপোজ আমাৰ পাৱাৰ ফেক্টৰ বুলি ধৰিলো এটা cos phi এর ভ্যালুটো কেনেকৈ চেঞ্জেছ হয় cos যেটা phi ভ্যালু যেটা 0 ডিগ্ৰী হয় phi ভ্যালু যেটা 0 ডিগ্ৰী হয় cos phi মানে ম্যাক্সিমাম হয় তেতিয়া cos phi ভ্যালুটো ম্যাক্সিমাম হয় cos 0 ডিগ্ৰী = 1 ম্যাক্সিমাম হয় তো তো এতিয়া ইয়াৰ পৰা যদি আমি এই phi ভ্যালুটো যদি বহাই গৈ থাকো লাহে লাহে বহাই গৈ থাকো তেতিয়া হলে এই পার্টিকুলার জায়গাটোত মানে phi ভ্যালু যেতিয়া 90 ডিগ্ৰী হ'ব তেতিয়া এটো 0 হ'ব আৰু 91 92 এনেকৈ যদি বাঢ়ি গৈ থাকে phi ভ্যালুটো তেতিয়া হলে cos phi ভ্যালুটো নেগেটিভত আহিব মানে মাইনাস হ'ব এক্স্যাক্টলি লাইক দ্যাট এই ফলে যদি আমি cos phi ভ্যালুটো যদি আমি কমাই গৈ থাকিলে এটা পৰ্যন এটোত মানে কি হ'ব phi ভ্যালুটো minus 90 ডিগ্ৰীত cos phi = 0 হ'ব আৰু যদি minus 91 minus 92 এনেকৈ যদি বহাই গৈ থাকো তেতিয়া হলে ইয়াৰ ভ্যালুটো আৰু হেৰিয়ত গৈ থাকিব মানে নেগেটিভত গৈ থাকিব মানে cos phi ভ্যালুটো নেগেটিভ হ'ব আৰু ইয়াৰ তাৰ ওপৰত পজিটিভ আছিল তো এতিয়া আমি এই কনসেপ্টৰ পৰা এতিয়া আমাৰ phi মানে কি থিটা প্লাস 30 বা থিটা মাইনাস 30 যিকোনো এটা ভ্যালু আমি দিব পাৰো তো এতিয়া এই ক্ষেত্ৰত আমি যদি চাও ফাৰ্ষ্টত যদি আমি চাও তেতিয়া হলে এই cos of থিটাৰ জায়গাত যদি আমি 60 বহাই দিও থিটাৰ জায়গাত যদি আমি 60 বহাই দিও তেতিয়া হলে কি হ'ব এটো থিটাৰ জায়গাত আমি 60 বহাই দিলে cos 90 ডিগ্ৰী হ'ব 90 ডিগ্ৰী মানে = 0 তেনেকৈ cos of 60 জায়গাত 61 যদি বহাই দিও 61 বহাই দিলে কি হ'ব এই 90 cos 91 ডিগ্ৰী মানে কি হ'ব এটা নেগেটিভ ভ্যালু আহিব
নেগেটিভ ভ্যালু আহিব তো তেনেকে এটা থিটা এটো এই থিটাৰ ক্ষেত্ৰত থিটা মাইনাস থিটা ইকুৱেল টু 60 মাইনাস 30 থাকিলে এটো পজিটিভ ভ্যালু থাকিব বাট 60 প্লাস 30 সৰি 61 মাইনাস 30 হলে হেতু হ'ব আমাৰ 31 ডিগ্ৰী হেতু পজিটিভ ভ্যালুৱে থাকিব তো সেই কাৰণে আমি সেকেন্ডটোৰ কথা বাদ দিছো ফাৰ্ষ্টটোৰ ক্ষেত্ৰত আমি যদি চাও যদি থিটাৰ ভ্যালুটো 60 ডিগ্ৰী হয় বা 60 কে ডাঙৰ হয় তেতিয়া হলে আমাৰ এটো ওয়াট মিটাৰ ৰিডিং নেগেটিভ পাম আমি W1 ওয়াট মিটাৰটো ভ্যালু আমি নেগেটিভ পাম হেতু কাৰণে আমাৰ যেটো অপচন হ'ব গ্ৰেটাৰ দেন 60 ডিগ্ৰী ইজ দা কাৰেক্ট আনসাৰ কাৰণ লোড পাৱাৰ ফেক্টৰ থিটা হৈছে আমাৰ লোড পাৱাৰ ফেক্টৰ এংগল থিটা হৈছে আমাৰ লোড পাৱাৰ ফেক্টৰ এংগল এতিয়া আমি 27 নম্বৰ কোৱেশ্চনটো লৈছো The maximum value of mutual inductance of two inductively coupled coils with self-inductances L1 is equal to 49 millihenry, L2 is equal to 81 millihenry is চাৰিটা অপশন দিয়া আছে তো এটো একেবাৰে ইজি কোৱেশ্চন হয় আৰু এনেকুৱা ধৰণৰ কোৱেশ্চন প্ৰায় আহে তো আমাৰ এটোত কৈছে কি মিউচুৱেল ইন্ডাক্টেন্স এটা মিউচুৱেল ইন্ডাক্টেন্স কি হয় আমি জানিব লাগিব সো মিউচুৱেল ইন্ডাক্টেন্স হৈছে এটোটা কয়েল এটা কয়েল আৰু ইয়াৰ কাষতে আৰু এটা কয়েল আছে আৰু এটা কয়েল আছে এটা সাপোজ এটো কয়েল 1 আৰু এটো কয়েল 2 যেতিয়া এই কয়েল 1 ৰ থ্ৰুদি কারেন্ট ফ্লো হ'ব তেতিয়া এই পার্টিকুলার কয়েলটোত এটা ইন্ডাক্টেন্স ডেভেলপ হ'ব সাপোজ হেতু আমাৰ L1 আৰু এই ইন্ডাক্টেন্স যেতিয়া ইয়াত ডেভেলপ হ'ল কয়েল 1 ত তেতিয়া হলে ই কি কৰিব ফ্লাক্স প্ৰডিউস কৰিব আৰু এই ফ্লাক্সৰে গৈ এটেক কৰিব কয়েল 2 টুকু এটেক কৰিব আৰু কয়েল 2 যেতিয়া এটেক কৰিব ইয়াতো ফ্লাক্স ডেভেলপ হ'ব সেই পার্টিকুলার যেটো ফ্লাক্স তেনেকে আমাৰ কয়েল 2 যেতিয়া আমাৰ কারেন্ট ফ্লো হ'ব তেতিয়া আমাৰ ইন্ডাক্টেন্স L2 ডেভেলপ হ'ব আৰু সেই L2 ইয়াত ডেভেলপ হোৱাৰ কাৰণে ই মানে কয়েল 2 কাৰণেও কয়েল 1 ত এটা ফ্লাক্স বা ইন্ডাক্টেন্স ডেভেলপ হ'ব তো এতিয়া এটাই আনটুক কাৰণে যিখিনি ফ্লাক্স ডেভেলপ কৰিলে তো সেই পার্টিকুলার ফ্লাক্স কিনি আমি মিউচুৱেল ইন্ডাক্টেন্স বুলি কওঁ তো এতিয়া সেই মিউচুৱেল ইন্ডাক্টেন্স যদি আমি ক্যালকুলেট কৰো মিউচুৱেল ইন্ডাক্টেন্স ক্যালকুলেট কৰিবৰ কাৰণে এটা ফৰ্মুলা আছে হেতু হৈছে কি মিউচুৱেল ইন্ডাক্টেন্স is equal to k root over L1 L2 এটো হৈছে ফৰ্মুলা ইয়াত k টো হৈছে কি coupling coefficient k is also called as coupling coefficient আৰু এই coupling coefficient টো মানে কি আমাৰ flux produced in coil 2 due to flux present in coil 1 divided by flux present in coil 1 এই particular formula to আমি ইউজ কৰি coupling coefficient to calculate কৰিব পাৰো আৰু ইয়াৰ maximum value of coupling coefficient is always equal to 1 তো এতিয়া আমাৰ দিয়া আছে কি the maximum value of mutual inductance মানে coupling coefficient to 1 হ'ব coupling coefficient ৰ value to 1 হ'ব আৰু আমাৰ L1 ৰ value দিয়া আছে 49 আৰু L2 ৰ value দিয়া আছে 81 so 41 ৰ পৰা আহিলে 7 81 ৰ পৰা আহিলে 9 so 63 9 63 to 63 milli henry এটো হৈছে আমাৰ কারেক্ট আনসার এটা আমি কোয়েশ্চন নাম্বার 28 টু লৈছো a balanced star connected load with impedance of 20 angle minus 30 degrees supplied from a 3-phase 4-wire 173 volt system the voltage to neutral being 100 the current in the neutral wire is eto
আচ্ছা এইটো কুৱেশ্যন মানে একেবাৰে ইজি কুৱেশ্যন হয়, কনফিউজ কৰিবলৈ দিছে মানে ষ্টুডেণ্টক। তো এইটো কথাত আমি লজিকেলি আমি এটা বস্তু চাব পাৰোঁ যে কি বেলেঞ্চ ষ্টাৰ কানেক্টেড লোড, ফাৰ্ষ্ট থিং বেলেঞ্চ বুলি কৈছে, আৰু তাৰ ইম্পিডেঞ্চটো চবতে ছেইম 20 এংগল -30 ডিগ্ৰী। ইম্পিডেঞ্চটো আমাৰ চবতে ছেইম আছে, ইম্পিডেঞ্চটো ছেইম হয় আৰু বেলেঞ্চড হয়, বেলেঞ্চ আৰু ভল্টেজটো ছেইম এমাউণ্ট অফ ভল্টেজ ইজ এপ্লাইড। অ'কে, তো তেতিয়াহ'লে অবভিয়াছলি তাত কাৰেণ্টটো ছেমেই হ'ব প্ৰত্যেকটো ব্ৰাঞ্চতে। আৰু প্ৰত্যেকটো ব্ৰাঞ্চতে কাৰেণ্টটো যদি বেলেঞ্চ হৈ থাকে তেতিয়াহ'লে নিউট্ৰেলৰ ক্ষেত্ৰত কি হ'ব? নিউট্ৰেল কাৰেণ্টৰ ক্ষেত্ৰত কোনো ধৰণৰ কাৰেণ্ট ফ্ল' নহ'ব, কাৰণ যিটো ইম্বেলেঞ্চ কাৰেণ্ট সেইটোহে ফ্ল' হয়। তো যিহেতু বেলেঞ্চ হৈ আছে সেইটো কাৰণে নিউট্ৰেল কাৰেণ্ট ইজ ইকুৱেল টু 0। তো আমাৰ অপশ্যন চিটো কাৰেক্ট এনচাৰ। এতিয়া আমি 29 নম্বৰ কুৱেশ্যনটো লৈছোঁ। এ ফেৰ'মেগনেটিক মেটেৰিয়েল এবভ দ্য কিউৰি টেম্পাৰেচাৰ বিকামছ এণ্টিফেৰ'ড, ডাইমেগনেটিক, ফেৰিমেগনেটিক, পেৰামেগনেটিক। তো এইটো কুৱেশ্যন যদি আমি কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি ফাৰ্ষ্ট জানিব লাগিব কিউৰি টেম্পাৰেচাৰ। হোৱাট ইজ কিউৰি টেম্পাৰেচাৰ? তো এতিয়া কিউৰি টেম্পাৰেচাৰ বিষয়ে যদি আমি জানিব লাগিব, যদি বুজিবলৈ যাওঁ তেতিয়াহ'লে আমি জানিব লাগিব যে কি এটা যিকোনো ধৰণৰ মেটেৰিয়েল আছে, আমাৰ ধৰক আইৰণ আছে, কোবাল্ট আছে, বা ৱাটাৰ আছে, উড আছে, বহুত ধৰণৰ মেটেৰিয়েল আছে। সেই মেটেৰিয়েলটো সেই পাৰ্টিকুলাৰ মেটেৰিয়েলটো আমি এখন যদি মেগনেটিক ফিল্ডত ৰাখোঁ তেতিয়াহ'লে সি কিমানখিনি মেগনেটাইজ হ'ব সেইটোৰ ওপৰত বেছ কৰি তাৰ মানে মেগনেটিক ছাছেপ্টিবিলিটিটো উলিওৱা যায়। তো এতিয়া আমি ছাপ'জ ইয়াতে আমি এখন মেগনেটিক ফিল্ড এখন ডেভেলপ কৰিছোঁ, ছাপ'জ নৰ্থ আৰু ছাউথ প'লৰ মাজত ইয়াতে এখন মেগনেটিক ফিল্ড এখন ডেভেলপ কৰিছোঁ। ইয়াত যদি আমি যিকোনো ধৰণৰ আইৰণ পিচ এটা যদি দি দিওঁ তেতিয়াহ'লে কি হ'ব? এই আইৰণ পিচটো মেগনেটাইজ হ'ব। তো এতিয়া আইৰণ পিচটো এটা হিচাপত মেগনেটাইজ হ'ব, যদি আমি কাঠৰ পিচ এটা দি দিওঁ তেতিয়াহ'লে কাঠৰ পিচটো বেলেগ এটা হিচাপত মেগনেটাইজ হ'ব। তো তেতিয়া কিমান ষ্ট্ৰংলি মেগনেটাইজ হ'ব বা নহ'ব সেইটো ডিপেণ্ড কৰে মেগনেটিক ছাছেপ্টিবিলিটিৰ ওপৰত, যিটো আমি এনেকৈ লিখোঁ মেগনেটিক এক্স চি বুলি লিখোঁ এনেকৈ। এইটো এক্স ঠিক নহয়, এইটো বেলেগ এটা টাৰ্ম। অ'কে, আমি এক্স চি বুলি ইয়াত লিখিছোঁ বাৰু, মেগনেটিক ছাছেপ্টিবিলিটি। তো এতিয়া মেগনেটিক ছাছেপ্টিবিলিটি যিবিলাক মেটেৰিয়েলৰ বেছি হয় সেইবিলাক বেছি ষ্ট্ৰংলি মেগনেটাইজ হ'ব, আৰু যিবিলাকৰ মেগনেটিক ছাছেপ্টিবিলিটি কম সেইবিলাকৰ উইকলি মেগনেটাইজ হ'ব। তো এতিয়া আমি এই মেগনেটিক ছাছেপ্টিবিলিটিটো যদি আমি টেম্পাৰেচাৰৰ লগত ৰিলেট কৰি চাওঁ তেতিয়াহ'লে আমি দেখিম যে কি মেগনেটিক ছাছেপ্টিবিলিটি ইজ অলৱেজ ইনভাৰ্চলি প্ৰপ'ৰ্চনেল টু দ্য টেম্পাৰেচাৰ। মানে কি এই পাৰ্টিকুলাৰ মেটেৰিয়েলটো যদি আমি গৰম কৰি দিওঁ তেতিয়াহ'লে ইয়াৰ মেগনেটিক প্ৰপাৰ্টিজ কমি যাব, মানে মেগনেটিক প্ৰপাৰ্টিজটো নোহোৱা হৈ যাব বা কমি যাব। তো এতিয়া সেইটো কাৰণে এই টেম্পাৰেচাৰ যিমান বাঢ়ি গৈ থাকিব মেগনেটিক ছাছেপ্টিবিলিটি সিমান কমি গৈ থাকিব। টেম্পাৰেচাৰ বাঢ়ি গ'লে মেগনেটিক ছাছেপ্টিবিলিটি কমি যায়। তো এতিয়া এই যে আমাৰ যিকোনো ধৰণৰ এটা মেটেৰিয়েলৰ ক্ষেত্ৰত আমি এই পাৰ্টিকুলাৰ ইকুৱেশ্যনটো যদি লিখিবলৈ যাওঁ তেতিয়াহ'লে আমি লিখিব লাগিব কি এক্স চি ইজ ইকুৱেল টু চি ডিভাইডেড বাই টি। এই চিটো হৈছে কিউৰি কনষ্টেণ্ট বুলি কয়, আৰু প্ৰত্যেকটো মেটেৰিয়েলৰে কিউৰি কনষ্টেণ্টটো বেলেগ বেলেগ। তো এতিয়া আমাৰ ছাপ'জ এটা মেটেৰিয়েল আছে, সেই পাৰ্টিকুলাৰ মেটেৰিয়েলটো আমাৰ ছাপ'জ 300 ডিগ্ৰী চেলচিয়াছলৈকে যদি আমি গৰম কৰি দিওঁ বা 300 ডিগ্ৰী চেলচিয়াছতকৈ যদি বেছি কৰি দিওঁ টেম্পাৰেচাৰটো, তেতিয়াহ'লে সি মেগনেটিক প্ৰপাৰ্টিজ তাৰ নোহোৱা হৈ যাব। ছাপ'জ মেগনেটিক প্ৰপাৰ্টিজ নোহোৱা হৈ যাব আৰু সি আমাৰ বিহেভ কৰিব পেৰামেগনেটিক হিচাপে। ছাপ'জ মেগনেটিক প্ৰপাৰ্টিজ থাকিব কিন্তু বহুত উইকলি মানে মেগনেটাইজ হ'ব, তেতিয়া সেইটো আমাৰ পেৰামেগনেটিক বুলি কয়। আৰু যদি আমাৰ 300ৰ তলত যদি টেম্পাৰেচাৰ থাকে তেতিয়াহ'লে আমাৰ সেই পাৰ্টিকুলাৰ মেটেৰিয়েলটো ফেৰ'মেগনেটিক হিচাপে মানে ইয়াৰ বিহেভিয়াৰটো দেখাব। তো সেইটো কাৰণে আমি এই গোটেই কনচেপ্টখিনি আমি যেতিয়া বুজিলোঁ তেতিয়াহ'লে আমি ইয়াৰ পৰা এতিয়া ইজিলি গম পাইছোঁ যে কি এ ফেৰ'মেগনেটিক মেটেৰিয়েল
above the Curie temperature এই 300 ডিগ্ৰী টেম্পাৰেচাৰটো আমাৰ এটা Curie টেম্পাৰেচাৰ হ'ব Curie টেম্পাৰেচাৰ এটা 300 ডিগ্ৰী টেম্পাৰেচাৰতকৈ যদি বেছি হয় টেম্পাৰেচাৰটো তেতিয়াহ'লে ই পেৰামেগনেটিক হিচাপে মানে বিহেভ কৰিব আৰু যদি কম হয় তেতিয়াহ'লে ফেৰোমেগনেটিক হিচাপে বিহেভ কৰে তো আমাৰ অপচন ডি টো ইয়াত কাৰেক্ট আনসাৰ হয় পেৰামেগনেটিক এতিয়া আমি 30 নম্বৰ কোৱেশ্চনটো লৈছো out of the following solids the forbidden energy gap is maximum in the case of sodium diamond magnesium silicon তো এই কোৱেশ্চনটো যদি আমি কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি জানিব লাগিব forbidden energy gap কি হয় so forbidden energy gap forbidden energy gap is nothing but what band gap between valence band and conduction band suppose এইটো আমাৰ conduction band ওপৰত আছে আৰু এইটো আমাৰ তলত আছে valence band এইটো আমাৰ conduction band এইটো হৈছে আমাৰ valence band আৰু এই valence band আৰু conduction bandৰ মাজৰ যেটো gap এইটো হৈছে band gap এইটো হৈছে band gap তো এই গ্যাপটো যদি কম হয় এই গ্যাপটো কম হলে মানে কি হৈ যায় ইলেক্ট্ৰনবোৰ ইজিলি জাপ মাৰি ওপৰলৈ গুচি যাব পাৰে ভ্যালেন্স বেণ্ডৰ পৰা কণ্ডাকচন বেণ্ডলৈ তেতিয়া ইজিলি জাপ মাৰিব পাৰে কিন্তু আপোনাৰ গ্যাপটো যদি বহুত বেছি হয় তেতিয়াহ'লে কি হয় ভ্যালেন্স বেণ্ডৰ পৰা কণ্ডাকচন বেণ্ডলৈ জাপ মাৰিব নোৱাৰে ইলেক্ট্ৰনবিলাক তেতিয়া কি হয় কাৰেন্ট ফ্লো নহ'ব তো এতিয়া আমি যদি এইটো যদি আমি কণ্ডাক্টৰ বুলি যদি ধৰো কণ্ডাক্টৰৰ ক্ষেত্ৰত এইটো সাপোজ গ্যাপ কণ্ডাক্টৰৰ ক্ষেত্ৰত ভ্যালেন্স বেণ্ড আৰু কণ্ডাকচন বেণ্ডৰ গ্যাপটো হয় তো তেতিয়াহ'লে আমি সেমিকণ্ডাক্টৰৰ ক্ষেত্ৰত যদি এই গ্যাপটো চাওঁ তেতিয়াহ'লে অকমান বেছি থাকিব এটা এইটো সেমিকণ্ডাক্টৰৰ ক্ষেত্ৰত গ্যাপটো বেছি হয় আৰু ইনসুলেটৰৰ ক্ষেত্ৰত যদি আমি চাওঁ ইনসুলেটৰৰ ক্ষেত্ৰত বহুত বেছি হয় মানে সবচে বেছি হয় গ্যাপটো সবচে বেছি হয় তো এতিয়া এই গুটেকিটা অপচনৰ ভিতৰত আমি যদি চাওঁ আউট অফ দা ফলোইং সলিডস ফৰবিডেন এনাৰ্জি গ্যাপ ইজ ম্যাক্সিমাম মানে কিবা ইনসুলেটৰ আছে নেকি ইনসুলেটৰৰ ক্ষেত্ৰত যেহেতু বেণ্ড গ্যাপটো হাইয়েস্ট হয় হেতু কাৰণে ইনসুলেটৰ আছে এটা ডায়মণ্ডটো ইনসুলেটৰ হয় বাকি সোডিয়াম আৰু ম্যাগনেসিয়াম এইকিটা কণ্ডাক্টৰ হয় আৰু সিলিকনটো সেমিকণ্ডাক্টৰ হয় সো হেতু কাৰণে আমাৰ অপচন বি টো কাৰেক্ট হয় যেটো ইনসুলেটৰ